মঞ্চত গীত পরিবেশন কৰি থকাৰ মাজতেই বিতৰ্কৰ মাজত সোমাই পৰিল জনপ্ৰিয় গায়ক তথা যুৱ প্ৰজন্ম হাৰ্টথ্ৰব জুবিন গাৰ্গ। মাজুলীৰ এখন বিহু অনুষ্ঠানৰ মাজত জনপ্ৰিয় গায়কজনে গীত পৰিবেশন কৰি থকাৰ সময়ছোৱাতে কৈ পেলালে, প্ৰভু ঈশ্বৰ শ্ৰেষ্ঠ এইবিলাক নহয়, এইবিলাক নাই, এইবিলাক হিন্দুইজমতো নাই, ক'তো নাই। মই এটা কথা কওঁ, ইয়াত কৃষ্ণ ভগৱান নহয়, তাৰ পিছত ভগৱান আছিল, ৱাজ এ মেন। আৰু এটা কথা কম নেকি, সেইটো ইয়াত নক'ব, ইয়াত ক'লে দিগদাৰ হ'ব। জনপ্ৰিয় গায়কজনৰ এই মন্তব্যসমূহক যেন কোনেও সহজভাৱে ল'ব নোৱাৰিলে, আৰু সেই একেখন মঞ্চতেই জনপ্ৰিয় গায়কজনে ক্ষমাও খুজিলে বুলি জানিব পৰা গৈছে।